খুড়ী নমস্কাৰ। হয় নমস্কাৰ। আপোনাৰ নামটো অকণমান কওকচোন। শ্ৰীকণমাই কলিতা। আমি এতিয়া আপোনাৰ গাঁওখনৰ নামটো কি? বেজপাৰা। বেজপাৰা। হয়। বেজপাৰা মঙ্গলদৈ ডিষ্ট্ৰিক্টৰ পশ্চিম মঙ্গলদৈ ব্লকৰ আণ্ডাৰত পৰে। হয়। মোৰ নাম পংকজ গগৈ। মই একচুৱেলি ইয়াতে আমাৰ যিটো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আছে তাৰ ফালৰ পৰা আহিছোঁ আপোনালোকৰ লগত অলপ কথা পাতিবলৈ। হা, আপুনি মোক বৰ ডাঙৰ ইনফৰ্মেশ্যন এটা দিলে। ভীমকলৰ পাতত খালে কি বেমাৰ ভাল হয় বা কেনেকুৱা ধৰণৰ স্বাস্থ্যৰ কাৰণে ভাল অকণমান কওকচোন। ভীমকলৰ পাতত ভাত খালে হয় পেলুটো কমে, হয় কিমি যিটো কিমি বুলি কয় সেইটো কমে, আৰু সৰু ল'ৰা ছোৱালীক কোমল ভীমকলৰ পাতত গৰম ভাত ঢালি এখন ঢাকনি দি দিলে যিটো পাতৰ গেছ ওলায় সেই পাতৰ গেছটো তাৰমানে ভাতকেইটা হেৰি লগ হৈ যায়। লগ হৈ যোৱাৰ পিছত তাৰমানে সেই ভাতটো যদি সৰু ল'ৰা ছোৱালীক এসপ্তাহ খোৱা যায় পেলু নাইকিয়া হয়। আপুনি সেইটো আপোনাৰ ল'ৰা ছোৱালী ডাঙৰ আমাৰ ল'ৰা ছোৱালীক মই তেনেকৈ পেলুৰ ঔষধ এতিয়াও খুৱাই পোৱা নাই। আপুনি সেইটো জানে যে আপুনি প্ৰমাণ পাইছে তাৰমানে? প্ৰমাণ পাইছোঁ মই। ভীমকলৰ পাতত কোমলীয়া পাতত খোৱালে সৰু ল'ৰা ছোৱালী কিমি পেলুটো নহয়, নহয় জানো? আৰু এটা উপায় আছে যি আনাৰস আছে, হয় আনাৰসৰ কোমল পাতটো, হয় হয় কোমল পাতটো পিচি অলপ ডাঙৰ হ'লে তাৰমানে গোটেই সৰু ল'ৰা ছোৱালীক খুৱাব নালাগে, অলপ ডাঙৰ হ'লে তাৰমানে ধৰ দুবছৰ বা আঢ়ৈ বছৰ সেনেকুৱা ল'ৰা ছোৱালীক সৰু সৰু কোমল একদম আনাৰসৰ পাতটো পিচি অকণমান চেনি দি পানীত চেপি তাৰমানে চেকি দিব লাগিব আৰু তাতে গুড়ি থাকিব নালাগে, তেনেকৈ সেই ৰসটো খুৱাই দিলেও পেলু কিছু কমি যায়। পেলু কমি যায় ন? এতিয়া আমি ইয়াত লাহে লাহে মই আজি গাঁওবুঢ়া ঘৰত চিনাকি হৈছোঁহে, আমি সেই অসুখ বিসুখৰ কাৰণে কি গছ লগাব পাৰোঁ, বিশেষকৈ ভীমকলজোপাৰ পৰা কি সুবিধা হ'ব পাৰে, সেই কথাবিলাক আমি আৰম্ভ কৰিম বুলি ভাবিছোঁ। তো আপোনালোকৰ সম্পূৰ্ণ সহায় সহযোগ লাগিব, যিহেতু আপোনালোকৰ গাঁওবুঢ়া ঘৰৰ পৰিয়াল, এই গাঁওখনৰ প্ৰতি আপোনালোকৰ এটা দায়িত্ব আছে, প্লাছ আপোনালোকে থাকিলে মোৰো অকণমান অসুবিধা বিসুবিধা হ'লে সুবিধা হ'ব, সেই কথাখিনি পাতিবলৈকে আহিলোঁ দেই। মোৰ নাম পংকজ গগৈ, মোৰ ঘৰ ধেমাজিত, আৰু একচুৱেলি আমি এটা এন জি অ' চলাওঁ, সেই এন জি অ'টোৱে অকল সেই ঔষধি গছ গছনি কেনেকৈ আমি মানুহক ব্যৱহাৰৰ কাৰণে শিকাব পাৰোঁ তেনেকুৱা কামেই কৰি আছোঁ, আৰু ভৱিষ্যতলৈ কথা পাতিম। ধন্যবাদ দেই। হয় হয়।